নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কেইটামান ইণ্টাৰেষ্টিং ডিবেট কুৱেশ্যন আনচাৰ আহিছো। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কঁঠাল কোন দেশৰ ৰাষ্ট্ৰীয় ফল হয়, আপোনালোকে জানেনে? ইয়াৰ উত্তৰটো হৈছে বাংলাদেশ। হয় বন্ধু বান্ধৱীসকল, কঁঠাল বাংলাদেশৰ ৰাষ্ট্ৰীয় ফল হয়। আজি দুই নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে কৰবেট ৰাষ্ট্ৰীয় উদ্যান। আজি তিনি নম্বৰ প্ৰশ্নটো হৈছে, বাগিচাৰ চহৰ বুলি কোনখন চহৰক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে কপুৰথলা চহৰক। আজি চাৰি নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত গাড়ী লাইট অফ কৰি গাড়ী চলালে 5 বছৰৰ বাবে জেল হ'ব পাৰে, আপোনালোকে জানেনে? ইয়াৰ উত্তৰটো হৈছে ডেনমাৰ্ক দেশত। আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত গাখীৰ বিক্ৰী কৰাটো এটা অপৰাধ হয়? ইয়াৰ উত্তৰটো হৈছে ফিনলেণ্ড। আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি অপৰাধ কৰিলে ভাৰতত ফাঁচীৰ শাস্তি দিয়ে, আপোনালোকে জানেনে? ইয়াৰ উত্তৰটো হৈছে দেশদ্ৰোহী অপৰাধত। আজি সাত নম্বৰ প্ৰশ্নটো হৈছে, ইংৰাজী এলফাবেটৰ সকলোতকৈ বেছি ব্যৱহাৰ হোৱা লেটাৰ কোনটো হয়? ইয়াৰ উত্তৰটো হৈছে ই লেটাৰ। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ সকলোতকৈ গৰম ৰাজ্যখনৰ নাম কি হয়? হয়, ইয়াৰ উত্তৰটো হৈছে ৰাজস্থান। বন্ধু বান্ধৱীসকল, আজি ন নম্বৰ প্ৰশ্নটো এবাৰ IAS ইণ্টাৰভিউত এজন কেণ্ডিডেটক সুধিছিলে। তেখেতক সুধিছিলে, এজন ব্যক্তি যদি 100 বছৰ জীয়াই থাকে তেন্তে তেওঁ গোটেই জীৱনত কিমানটা সন্তান জন্ম দিব পাৰিব? ইয়াৰ উত্তৰটো হৈছে, ব্যক্তিয়ে সন্তান জন্ম নিদিয়ে। অৰ্থাৎ এজন ব্যক্তি মানে এজন পুৰুষ বুজাইছে, আৰু পুৰুষে সন্তান জন্ম নিদিয়ে। আজি শেষৰ অৰ্থাৎ দহ নম্বৰ প্ৰশ্নটো হৈছে, কোনটো জীৱই নিজৰ শৰীৰৰ সমানে খাদ্য গ্ৰহণ কৰে? ইয়াৰ উত্তৰটো হৈছে কেঁচু। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ধন্যবাদ।